চৈধ্য ফেব্ৰুৱাৰী 2019 সেইদিনাখন বতৰ বহুত বেয়া আছিল। 77টা গাড়ী এটা ৰাস্তাত ফচি আছিল। সন্ত্ৰাসবাদীৰ এটা আক্ৰমণ আৰু 40জন CRPF জোৱান শ্বহীদ। পুলৱামাৰ সেই সন্ত্ৰাসবাদী আক্ৰমণ গোটেই দেশবাসী হিলাই দিছিল, জোকাৰি দিছিল। সেই 40টা পৰিয়ালৰ লগত সেইদিনাখন গোটেই দেশবাসী কান্দিছিল আৰু সেইবাবে আজি 14 ফেব্ৰুৱাৰী দিনটো গোটেই দেশে কলা দিৱস হিচাপে পালন কৰে। আৰু ময়ো এটা দেশভক্তি গান গাই ট্ৰিবিউট দিব আহিছোঁ বা ক'ব পাৰে মনৰ দুখ প্ৰকাশ। ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। ইউ প্ৰাউডলি ইণ্ডিয়ান আৰু জয় আই অসম। शामिल मेरा नाम हो वो देश मेरे तेरी शान पसंद के कोई धन है क्या तेरी धूल से भर के तेरी धूप से रोशन तेरी हवा पे जिंदा तू बाग है मेरा मैं तेरा परिंदा है क्या तेरी धूल से भर के तेरी धूप से रोशन तेरी हवा पे जिंदा